মৰিগাঁওত পাতিছে মৰণফ। এইখন মৰিগাঁও মেডিকেল ষ্ট'ৰ আৰু ইয়াতে চলে চিকিৎসক আৰু ফাৰ্মাচী মিলি এক বৃহৎ বজাৰ। ৰোগীক লৈ খেলা কৰে এইখন মেডিকেল ষ্ট'ৰে। আপুনিও হওক সাৱধান, এইখন ফাৰ্মাচীলৈ আহোঁতে এশবাৰ ভাবক। ইয়াত কৰা হয় ৰোগীৰ জীৱনক লৈ খেলা। শনিবাৰে এই ফাৰ্মাচীত নিহাৰ এন পাতৰি নামৰ নাক কাণ ডিঙি মূৰৰ ডাক্তৰ আহে ৰোগীৰ চিকিৎসা কৰিবলৈ। চিকিৎসকৰ চিকিৎসা কিমান ভাল বেয়া সেয়া আমি নাজানো, কিন্তু চিকিৎসকে প্ৰেছক্ৰাইব কৰা ঔষধৰ বিপৰীতে নিজাকৈ প্ৰেছক্ৰাইব কৰি ৰোগীৰ অজ্ঞাতে ঔষধ বিক্ৰী কৰে মৰিগাঁও মেডিকেল ষ্ট'ৰে। মৰিগাঁও ষ্টেট বেংক অফ ইণ্ডিয়াৰ গাতেই লাগি থকা এইখন মৰিগাঁও মেডিকেল ষ্ট'ৰে মৰিগাঁওৰ নিবাসী এইগৰাকী সন্মানীয় কামপুৰ কলেজৰ অৱসৰপ্ৰাপ্ত অধ্যাপকৰ লগত কৰিলে এনে এক কাণ্ড, যি কাণ্ডই পোহৰলৈ আনিলে মৰিগাঁও ফাৰ্মাচীসমূহৰ দুৰ্নীতিৰ কলা অধ্যায়। ৰোগীৰ অমনোযোগিতাৰ সুযোগ লৈ এই ফাৰ্মাচীয়ে সলনি কৰি দিলে ঔষধ। ঔষধ সেৱন কৰি অসুবিধা পোৱাতহে জুলুঙাৰ মেকুৰী ওলাই পৰিল। এটা এই ঔষধৰ বেপাৰীয়ে কিমান টকা কৰিব পাৰে কচোন, কিমান টকা কৰিব পাৰে? দুই নম্বৰ নকৰিলে এইটো দুই নম্বৰ নহয় দাদা, নহয় নহয় আছে ইয়াত দুই নম্বৰ, কি নম্বৰ নাই, কোম্পানীটো ভাল, এইটো কোম্পানী মোৰ ওপৰত মাত কোনো নাই, ইয়াত কথা কৈ লাভ নাই। প্ৰথমতে আমাৰ ভুল হৈছে, ৰোগীৰ জীৱনক লৈ খেলা কৰা এয়াই নতুন নহয়। পূৰ্বেও বহু অভিযোগ আছে এই ফাৰ্মাচীখনৰ বিৰুদ্ধে, কিন্তু ব্যৱস্থা গ্ৰহণত ব্যৰ্থ মৰিগাঁওৰ স্বাস্থ্য বিভাগ। জানিব পৰা মতে মৰিগাঁওত লাইচেন্স অবিহনে চলি আছে বহু ফাৰ্মাচী, আৰু এনে ফাৰ্মাচীয়ে কিমানৰ জীৱনলৈ মাতি আনিছে বিপদ, সেই কথাৰ খবৰ ৰখাৰ দৰকাৰ মৰিগাঁও জিলা প্ৰশাসন আৰু তথা স্বাস্থ্য বিভাগৰ। নিহাৰ পাটোৱাৰী তাত হেৰি মানে ইয়ে ENT তেওঁক দেখুৱালোঁ মই কি তাৰিখে, দুই তাৰিখে মই গুৱাহাটীৰ পৰা আহিয়ে লগে লগে তেওঁক দেখুৱাইছোঁ। দেখুৱাই তেওঁ চালে, চাই পেলাই ঔষধ দিলে, অলৰাইট মোক ক'লে এইকেইটা ব্যৱহাৰ কৰক, তেওঁ ইয়াতো সোমোৱালে, ইয়াতো সোমোৱালে, মই নিজে দেখিছোঁ এইটো কোনো হেৰি নাই, তেওঁ দিলে মই ইয়াৰ পৰা ঔষধকেইটা লৈ গ'লোঁ। মই ভাবিছোঁ ৰে ডাক্তৰটো বহিছে, ডাক্তৰকো এওঁলোকে একো পইচা নিদিয়ে, ডাক্তৰেতো এওঁলোকক নিদিয়ে, গতিকে এওঁলোকৰ কথাখিনি হেৰিহে হ'ব, তাতে ভিতৰৰ হেৰিজনৰ লগতে মই বহি বহি আছোঁ চব কথা পাতে। তাৰপিছত যেতিয়া মোক দিলে, মই এয়া ঔষধ দি পেলাই ঘপকৈ এটাটো খাই দিলোঁ, এটা খাই দিলোঁ, খাই দি পেলাই মোৰ কি মন গ'ল আকৌ মিলাই চালোঁ, মিলাই চাওঁ আহি কিবাহে দিছে আজি কিবা, আৰে মোৰ তেতিয়া সন্দেহ হৈছে যে এনে মোকেই যদি সিহঁতে এনেকুৱা কৰে, শিক্ষিত মানুহক, ফাৰ্ষ্ট ক্লাছ চিটিজেন আমি, আমাক যদি এনেকুৱা কৰে সাধাৰণ মানুহক কি কৰিব, গতিকে এইটো জইণ্ট ডাইৰেক্টৰ আৰু ডি চি কনচাৰ্ণ কৰিব। মানে ডক্টৰ ডক্টৰে প্ৰেছক্ৰাইব কৰা বস্তুটো তেওঁলোকে নিদিয়ে, তেওঁলোকৰ নিজা যিটো নিজা প্ৰেছক্ৰাইবাৰ, ধৰি লওক কেতিয়াবা কোনোবাই মানে প্ৰেছক্ৰাইব নকৰাকৈ জ্বৰ এটা হৈছে ফাৰ্মাচীলৈ দৌৰে, তেনেকুৱাকৈ তেওঁলোকে দি দিয়ে, এনেকুৱাতো কথাই নাই। এতিয়া তেওঁলোকে এজন কাষ্টমাৰকো এৰি নিদিয়ে, যি দৰৱ লিখিব সেইটো নহ'লে দিব এইটো একেই দৰৱ চব। ৰোগীৰ জীৱনক লৈ খেলা কৰা এনে ফাৰ্মাচীৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়। মৰিগাঁৱৰ পৰা কৃষ্ণ কুমাৰ নাথৰ সহযোগত পুলক নাথৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।